গুড মর্নিং বন্ধু অল আজি রবিবার তো কিনা নয় বনাই বনায় দর চাই থাকক ভিডিওটার আগে একদম টেনশন বুঝিছে বহুত টেনশন গম পাব বুলি টেনে কি কম আর দেয়ার ভিডিওটা আগ আগবা লো যাও নে কি কয় রয়ে রোগার করে আছোঁ পুরা আজি পাকর হিলাই দিম মানে গিজির গিজিরকে বিন কুটিম গাজর গিজির গিজির কুটি মানে গিজির গিদির মাংস আনা নাই গতিকে চাই থাকক আগলৈকে এই মাছটো আনিছিলোঁ আপোনাৰ কমল কাঠ প্ৰায় আঢ়ৈ কিলোমান ওজনৰ আছিলে মানে কমল কাঠ মাছটো বিৰাট টেষ্ট আছে আপোনাৰ তিনি কিলো বা আঢ়ৈ কিলো এটা কমল কাঠ আপোনাৰ প্ৰায় ছয় সাত কিলো ভকুৱা নিচিনা টেষ্ট দিব পাৰে তো কেতিয়াবা বজাৰত আনি খাই যাব এই ভিডিঅ'টো বহুত আগতে কৰিছিলোঁ মানে বিয়াৰ নেক্সট চানডে' পৰাৰ লগে লগে প্ৰায় দহ দহ বাৰ দিন হৈ গ'ল তো মই এডিট কৰিব সময় পোৱা নাছিলোঁ ঘৰত আলহী অহা সাজোৱা হৈ থাকে তো আলহী সাজোৱাৰ কাৰণে আৰু ৰান্ধনীটো সদায় মাতি থাকিবৰ কাৰণে ইমান পইচা নাই কাৰণ আজিকালি ৰান্ধনিবোৰৰ ডিমাণ্ড আছে ভালে এটা যিহেতু বিয়াৰ ছিজন সেইকাৰণে নিজে যিহেতু ৰান্ধিব জানো তো ষ্টাৰ্ট কৰি দিছোঁ আৰু আলু অকণমান ফ্ৰাই কৰি ল'লে ষ্টাইলটো গোটেই কিবাকিবি মিক্সকৈ ধেৰকৈ বনাইছোঁ মই চিজিলকৈ একো এটা ভিডিঅ' কৰা নাই মানে যি যেনেকৈ পাইছোঁ এনেকৈ কৰি থৈ দিছোঁ সেইটোৱে কম্পাইল কৰি দি আছোঁ তো চিজিলকৈ কৰিলে আপোনালোকে চিজিলকৈ পাই গ'ল হয় তো মাছ ফ্ৰাই কৰিছোঁ মাংসৰ কাৰণে আলু ফ্ৰাই কৰিছোঁ মাছৰ কাৰণে আলু ফ্ৰাই কৰিছোঁ চব বিধে বিধে মানে বেলেগে বেলেগে ফ্ৰাই কৰি থৈ দিছোঁ ভিডিঅ'বোৰ সেইটো উল্টাও হৈ গৈছে তাৰ কাৰণে বেয়া নাপাব মোক কামত লাগি দিছে আমাৰ দোষ্টীয়ে মানে মোৰ গমেই বেছি আৰু বাকী ক'ব লগা একো নাই কামত পাকত তেওঁ গতিকে তেওঁ পাকত ধৰিলেতো তেওঁক গোটেইখিনি মাৰিব নোৱাৰি তো মই কিছু লাগি দিছোঁ মই মানে ভাইটি সকলোৱে লাগি দিছে আৰু মানে চব চবে মিলি কিনে আপোনাৰ কৰি দিছোঁ ধৰক চব্জি তব্জি অকণমান ডিজাইনত কাটি দিলে খোৱাত নহ'লে অকণমান দেখি ভাল লাগে তো সেইকাৰণে ৰান্ধনীৰ ষ্টাইলটো দিব খুজিছোঁ ষ্টেনৰ ষ্টাইলটো ত' আজি কি কি বনাম সেইখিনিও দেখাই দিওঁ মানিমুনি পাত লৈছোঁ গাজৰ লৈ আহিছোঁ তাৰপিছত বিনছ আছে মানে এখন মিক্স ভেজ ফ্ৰাই তাৰপিছত আৰু কিবা কিবি ঢেৰ লৈ আহিছোঁ দেখাইছোঁ গোটেইখিনি ত' আগে বিন গাজৰ এইখিনি কুটিলোঁ বিনখিনিয়ে কাটোতে অকণমান টাইম লৈছে তো বেছি দেৰি নকৰোঁ আপোনালোকক বলো নকৰোঁ একদম ফটাক ফটাক বৰাই লৈ যাওঁ আপোনাৰ এইখিনি কটা হোৱা মানে গাজৰখিনি কাটি কিনে ৰেডি কৰি দিছোঁ গাজৰ মটৰ এনেকৈ মটৰ ভাইটিয়ে চেলাই দিছে গাজৰো সেই কাটিছে গাজৰ মকমকৈ কাটিছোঁ অকণমান কিছু কাটিছোঁ নাকাটা নহয় চবেই কাটি দিছে দস্তিও কাটি দিছে বাইদেউ কাটি দিছে দস্তিত হাঁহি উঠি আছে আচলতে এইটো দুদিনৰ ভিডিঅ' এদিনৰ নহয় সেই দুটা কম্পাল কৰি সেই কৰি দিছোঁ তো ভাজিখন বহাই দিছোঁ যিহেতু বনাওঁতে বনাওঁতে অকণমান দেৰি হৈ গৈছে উপায় নাই তো চৌকা জুৰি দিছোঁ ইয়াতে গেছত জ্বলাইছোঁ আৰু আপোনাৰ সেইপিনে ঘৰৰ ওপৰত ছাইডত আপোনাৰ খৰিটো বনাই আছোঁ মাছ অকণমান ভাজিব থৈ গৈছিলে তই দি পিছত একেলগে ভাজিয়ে দিলোঁ ভজা হোৱা মানে বিলাহীও কাটি ৰেডি তো বিলাহী মাছে এনেকৈ বনাম আৰু বিলাহীটো আজিকালি নিউজততো পায়েই আছে কাৰ্বাইট মৰা গোটেই বিলাহী খাব বেছি ভয়ো লাগে যিকেই নহওক নাৰেংগী ছাইডৰ পৰা আনিছোঁ তো অকণমান সেইটো ভয়টো কমকৈ আছে যদি সেই চাইডেও বাৰু মিলাই চহৰ অঞ্চলত মই দেখিছোঁ কেতিয়াবা গেছ মাৰে মানে কাৰ্বাইট মাৰে তো সাৱধান হ'ব হৈ গৈছে তো এইখিনি আপোনাৰ পঠা মাংসৰ কাৰণে ব্ৰইলাৰৰ কাৰণেতো আলু ইয়াতে সাজিলোঁ মানে পঠা মাংসও আছে ত' পঠা মাংস আলুখিনি ওপৰত গৈ যাম মানুহ মানে আলহী আহি পেলাই মানে আমাৰ নাহত আহিব হাও মাহত আহিব মাহীত আহিব নিবৰ কাৰণে আজি তো তাৰ কাৰণে এইখিনি যা যোগাৰ চলিছে খৰিত আপোনাৰ মাংস বহাই দিছোঁ খৰিত কিন্তু বনাই ভাল লাগে ঠাণ্ডাদিনত আৰু আপোনাৰ খৰিৰ ভাত আঞ্জা বেছি টেষ্ট হয় তো খৰি যথেষ্ট আছে যিহেতু বনাই দিছোঁ ওপৰত তো ফাই ফাই আগবঢ়াই লৈ গৈ থাকোঁ আপোনালোকৰ আগ বেছি বল নকৰোঁ অকণমান সময় চাওকচোন আজি ভিডিঅ'টোত গোটেই এটা ফিনিচিং দিব নোৱাৰিম যিহেতু গোটেই কৰা সম্ভৱ নহ'লেতো কিছু কিছু দেখাই দিছোঁ আজি আধৰুৱা হৈ থাকিব ইয়াকে চাব যদি আপোনালোকৰ এনেকুৱা কিবা স্কিল আছে ফাচন যাব নোৱাৰা বা কিবা বেলেগেই হওক আপোনালোকেও ভিডিঅ' কৰি ইউটিউবত দিব পাৰে যিহেতু দিলে একো পইচা নাযায় যদি নেট পেক থাকে তো দিবচোন মই যি পাৰোঁ তাকে দেখুৱাই থাকোঁ কোনোবা বৰ হ'লেও উপায় নাই আৰু কাৰোবাৰ যদি ভাল লাগে তেতিয়া লাইক এটা মাৰি দিব আৰু মই অৱশ্যে গোটেই সেইবোৰ ভিডিঅ' নকৰোঁ সেইকাৰণে মোৰ ভিডিঅ'টো আধৰুৱা আধৰা যেন লাগে মই ট্ৰাই কৰিম নেক্সটবাৰৰ পৰা গোটেই একদম এ টু জেড দিবলৈকে তো আজি যিমান দূৰ পাৰোঁ যদি দেখুৱাইছোঁ আৰু পিঁয়াজ ভাজি থকা দেখিছেই এই পিঁয়াজটো ফ্ৰাই কৰিছোঁ বেলেগ এটা সকামৰ কাৰণে সকাম মানে কি আৰু গমেই পাইছে আজি আৰু কিবা কিবি কিবা কিবি ঢেৰ চলি আছে ত' পিঁয়াজ ফ্ৰাই হৈছে আপোনাৰ দি দিছোঁ বিধৱা মুৰ্গী বিধৱা মুৰ্গী মানে আপোনাৰ ব্ৰইলাৰ আৰু গমেই বাইছে ত' ব্ৰইলাৰটো ফ্ৰাই কৰি দিছোঁ তো বাকীখিনি দেখাই আছোঁ একদম কমপ্লিট আৰু বাকী কি কি হ'ল সেনেকৈ নেদেখাওঁ আৰু তো যিমানখিনি পাৰোঁ নিজে বনাইছোঁ আৰু আজি মানে ৰান্ধনি নামাতাকৈ অকণমান সোৱাদৰ তল ওপৰত হ'ব পাৰে বাকী ভালেই হৈছে বাকী কমল কাঠ মাছ যিহেতু কণী বা তেল থাকে সেইখিনিও অকণমান বনাই দিছোঁ এনেকৈ বিৰাট টেষ্টি হয় কিন্তু তো আজিলৈ ভিডিঅ'টো এৰিছোঁ মই বেছি দীঘলীয়া নকৰোঁ আৰু ময়ো বনাইছোঁ সেইকাৰণে হাতখন অলপ আগতে দেখাই দিলোঁ ত' বহুত সেইও বাৰুতো বেলেগে বনাই আছে বুলি তো সামৰিছোঁ আৰু ভিডিঅ'টো চাই থাকোঁ ধন্যবাদ বাকী দস্তি আমাৰ ব্ৰইলাৰ বনাই আছে আজিলৈ এৰিছোঁ দেই বাই বাই